গৰমৰ বন্ধৰ প্ৰথম দিনটো বাৰু আপোনালোকে কি কৰি কটালে? আমি কিন্তু গাঁৱলীয়া এটা জুতি আমি ললোঁ, যিহেতু আমি গাঁৱত থাকোঁ আৰু মা মই আজি ঘৰতে আছিলোঁ, সেয়েহে ভাবিলোঁ বহুদিন কঁঠাল আৰু জলপান খোৱা নাই, ঘৰৰে কঁঠাল এটা পকি আছিল আৰু মাক ক'লোঁ যে কঁঠাল আৰু জলপান খাওঁ। তো কথামতেই কাম, মায়ে অপাৰেশ্যন আৰম্ভ কৰি দিছে, এয়া কঁঠাল ভাঙি আছে আৰু ইফালে জলপানো বহাই দিয়া গৈছে। আপোনালোকে কোনে কোনে এনেদৰে খাই ভাল পায় বাৰু কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। মোৰ কিন্তু বহুত প্ৰিয় হয়, বহুত ভাল পাওঁ, কিন্তু কঁঠালৰ কোকেইটা অলপ সৰু হ'লে বেছি ভাল লাগে আৰু ডাঙৰ হ'লে মানে ইমান এটা মই ভাল নাপাওঁ। তো এনেদৰে কঁঠাল ওলালে, বহুত ডাঙৰ আছিল কঁঠালটো, সেইকাৰণে আধা ওলাইছে আৰু আধা অকল গুটিটো ওলাই তেনেকৈ থৈছে। আমি মানে কঁঠালৰ গুটিটো আমাৰ কাৰণে বেছি ইম্পৰ্টেণ্ট, বেছি ভাল পাওঁ আমি। তো এনেদৰে গৰম গাখীৰ দি গৰম জলপান কঁঠালৰ সৈতে আমাৰ ব্ৰেকফাষ্ট আজি হৈ গ'ল। আৰু কথাটো কি হ'ল, কঁঠাল মানে বহুত ডাঙৰ ডাঙৰ কোৰ কাৰণে 3-4 পিচ বা 5-5 কোৰ এনেকৈ খাইছে, তাতকৈ বেছি খাব নোৱাৰিলোঁ। তো এই কঁঠালখিনি এনেই পেলাই দিয়াতকৈ, গুটিকেইটাতো খামেই আৰু কোৰকেইটা এনেই পেলাই দিয়াতকৈ ভাবিলোঁ এটা নাস্তা বনাওঁ। তো কঁঠাল এনেদৰে পেষ্ট কৰি ল'লোঁ, 20 কোৰমান কঁঠাল লৈছিলোঁ। লৈ পেলাই এইখিনি পেষ্ট কৰি ইয়াতে আটা 3 কাপ দিছোঁ আৰু পিঠাগুড়ি 1 কাপ দিছোঁ। দি ইয়াতে অকণমান নিমখ আৰু মিঠাটো মানে অলপমান কম আছিল, সেইকাৰণে ইয়াতে গুড়ো দিব পাৰে আপোনালোকে। আমাৰ ঘৰত চুৰা আছিলে, এইটো জুলীয়া মিঠৈ, দৰঙীয়া ভাষাত আমি চুৰা বুলি কওঁ। ইয়াত 3-4 চামুচমান দিছোঁ। দি এনেদৰে হাতেৰে মঠি লৈছোঁ, ধুনীয়াকৈ সানি লৈছোঁ। আৰু ইয়াতে পানীৰ মই এক্সট্ৰা ব্যৱহাৰ কৰা নাই, দৰকাৰো নাই বাৰু পানী ব্যৱহাৰ কৰিবলৈ। ধুনীয়াকৈ এনেকৈ মালপোৱা বনোৱাৰ জোখত এনেদৰে কৰি ল'ব লাগে। আৰু একফালে তেল গৰম হ'বলৈ দিছোঁ, দি এখন চামুচেৰে মালপোৱাৰ জোখত এনেদৰে দি গৈছোঁ। তো এনেদৰে অলপ সময় ইফাল ইফাল কৰাৰ পাছত ধুনীয়াকৈ ৰঙা হৈ যায় আৰু খাবলৈ কিন্তু খুব সোৱাদ হৈছিল। আপোনালোকে যদি কোনোবাই এনেদৰে খায় কমেণ্টত জনাব, আৰু যদি খাই পোৱা নাই তেনেহ'লে এনেদৰে বনাই খাব, বহুত ভাল লাগে। যিবিলাকে কঁঠাল মানে ডাইৰেক্ট খাব বেয়া পায় তেওঁলোকে এনেদৰে বনাই খাব পাৰে। আমি কঁঠালৰ জুচো খাব পাৰি বাৰু, কিন্তু আমি আজি এনেকৈ বনাই খালোঁ। তো আপোনালোকেও ট্ৰাই কৰি চাব বুলি আশা কৰিলোঁ আৰু আজিলৈ এইখিনিতে সামৰিছোঁ। নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। ধন্যবাদ।